আজি কাতি বিহু আৰু ৰাজ্যজুৰি কাতি বিহু উলহমালহেৰে পালন কৰাৰ প্ৰস্তুতি চলিছে আৰু বঙাইগাঁৱৰ অভয়পুৰীটো দেখা গৈছে এক ব্যস্ততাপূৰ্ণ পৰিৱেশ আৰু যিহেতু চহা অসমীয়াই এই কাতি বিহু উপলক্ষে তুলসী তলৰ লগতে নিজৰ খেতিডৰাত চাকি জ্বলায় গতিকে চাকিৰ পোহৰত উজ্বলি উঠিব সমগ্ৰ অসমীয়াৰ চোতাল আজিৰ দিনটোত ব্যস্ততাপূৰ্ণ পৰিৱেশ আৰু গাঁৱৰ সেই চহা জীৱনৰ পৰিৱেশ মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ আৰু এইদৰে ৰাতিপুৱাৰে পৰা এওঁলোকে যি সা সামগ্ৰী প্ৰস্তুত কৰিছে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে সন্ধিয়াৰ ভাগত চাকি বন্তি জ্বলাব আৰু অদেখাজনৰ ওচৰত কৃষিজীৱী অসমীয়াই প্ৰাৰ্থনা কৰিব যে তেওঁলোকৰ খেতিডৰা যাতে সুন্দৰ নদন বদন শস্য শ্যামলা হয় সেয়া প্ৰাৰ্থনা কৰিব আৰু ইয়াৰ কাৰণে আজি পুৱাৰে পৰা তেওঁলোকে ব্যস্ত হৈ পৰিছে আৰু ঔটেঙা চাকি তেওঁলোকে জ্বলোৱাব চেষ্টা কৰিছে আৰু ইয়াৰ প্ৰস্তুতি চলাইছে আৰু এইদৰে তেওঁলোকে এই ঔটেঙাৰ চাকি জ্বলাব আৰু বাঁহৰ সহায়ত এয়া পথাৰত দিয়া হ'ব গতিকে প্ৰসাদ পানী আদিকে কৰি তেওঁলোকৰ সেই যি সা সামগ্ৰী পূজাৰ কাৰণে প্ৰয়োজন সেইখিনি তেওঁলোকে বৰ্তমান সাজু কৰি থকা পৰিলক্ষিত হৈছে মই এই বাইদেউ এজনৰ কাষত গৈ ইয়াৰ তাৎপৰ্য বা তেওঁলোকে কাতি বিহু কেনেদৰে পালন কৰিব সেই কথা জানিব চেষ্টা কৰিম বাইদেউ কি ক'ব আজি কাতি বিহু আপোনালোকে কিদৰে সাজু হৈছে নমস্কাৰ কাতি বিহু বুলি আমাৰতো অসমীয়াৰ আনন্দ লাগি যায় বিহু বুলি ক'লেই লাগে অৱশ্যে কিন্তু কাতি বিহু বুলি খেতিয়কৰ অন্য এটা আনন্দ লাগি যায় কাৰণ কিয় খেতি কাতি বিহুৰ দিনাখন আমি ৰাতিপুৱাই ঔ কাটোঁ ঔ পাৰি আনি ঔ কাটোঁ তাৰপিছত আবেলি হ'লে খেতিপথাৰত বাঁহ কাটি বাঁহৰ জোং বনাই খেতিপথাৰত লৈ যায় সন্ধিয়া হ'লে চাকি জ্বলায় তাৰপিছত গৃহিণীসকলে ঘৰত তুলসীৰ ঘৰত চাকি জ্বলায় চাকি জ্বলাই প্ৰাৰ্থনা কৰে লক্ষ্মীমাৰ ওচৰত যেনে আমাৰ ধানখিনি খেতিখিনি পথাৰখিনি ভাল সোণালী হৈ পৰে তাৰপিছত খেতিখিনি ভাল হৈ আমাৰ যাতে ভঁৰাল উপচি পৰে এইখিনিয়ে আমাৰ অসমীয়াৰ কাতি বিহুৰ উপলক্ষে কৰা নিয়মৰ প্ৰত্যেক বছৰে আপোনালোকে এইদৰে সাজু হয় বা কাতি বিহু পালন কৰি হয় প্ৰত্যেক বছৰে আজি বুলি নহয় আমাৰ বাপতি কালৰ এইটো নিয়ম সকলে এইটো জানেই অসমীয়াৰ এইটো নিয়ম এইখিনি এইদৰে আচলতে প্ৰত্যেকজন অসমীয়াই আজি ব্যস্ত আৰু যিহেতু কাতি বিহু উপলক্ষে তেওঁলোকে সন্ধিয়া চাকি জ্বলাব লাগিব গতিকে সেই চাকি বা প্ৰসাদ পানী যি সা সঁজুলি লাগে সেইখিনি তেওঁলোকে বৰ্তমান সাজু কৰি লৈছে আৰু প্ৰত্যেকজন অসমীয়াৰ এয়া ব্যস্ততাপূৰ্ণ এই সময়খিনি আৰু পুৱাৰ ভাগতে তেওঁ সকলোখিনি তেওঁলোকে সাজু কৰিব লাগিব বাইদেউ কি ক'ব এই কাতি বিহু আপোনালোকে কিদৰে পালন কৰিছে হয় নমস্কাৰ প্ৰথমতে কাতি বিহুৰ অসমীয়াৰ সকলোকে কাতি বিহুৰ শুভেচ্ছা জনালোঁ তাৰমানে আজি এতিয়া আমি এইখিনি আই মাতৃসকলে একত্ৰিত হৈ পেলাই তুলসী তলত সন্ধিয়া চাকি জ্বলাম এয়া কোনোবাই ঔটেঙা কাটিছে কোনোবাই হলিতা ৰেডি কৰিছে এতিয়া সন্ধিয়া হ'লেই আমি মানে তুলসী তলত একত্ৰিছি আই মাতৃসকলে চাকি জ্বলাম খেতিপথাৰত চাকি জ্বলাম যাতে পোক পৰুৱাবিলাক মানে নুধন হয় চাকিৰ পোহৰত আৰু আমি কৃষক ৰাইজে যাতে খেতিখিনি আমি ধুনীয়াকৈ সোণালী কৰি পেলাই পথাৰত মানে হেৰিত সোমাব পাৰোঁ ভঁৰালত সোমাব পাৰোঁ এইখিনিয়ে ভগৱানৰ আমি প্ৰাৰ্থনা কৰিছোঁ আৰু সকলোৱে প্ৰাৰ্থনা কৰিছে যে নিজৰ খেতিডৰা যাতে ভাল হয় সেয়া প্ৰাৰ্থনা কৰিছে আৰু সন্ধিয়াৰ ভাগত তেওঁলোকে সেই চাকি বন্তি জ্বলাব আৰু এইদৰে বাঁহৰ সঁজুলি তেওঁলোকে সাজু কৰিছে আৰু এটা কথা ক'ব লাগিব যে পশ্চিম অসমত এটা নিয়ম প্ৰচলন হৈ আহিছে যে ঔটেঙাৰ বাকলিৰ সহায়ত পথাৰত চাকি দিয়া হয় আৰু লগতে তুলসীৰ তলত চাকি জ্বলোৱা হয় গতিকে সেই যি সামগ্ৰীখিনি দৰকাৰ সেয়া পুৱাৰ ভাগতে তেওঁলোকে সাজু কৰি তুলিছে তুলসীৰ তলত মুচি থাপনা সাজু কৰি তুলিছে এইদৰে প্ৰত্যেকজন অসমীয়াই ব্যস্ত হৈ পৰিছে আৰু কাতি বিহুক আদৰাৰ কাৰণে কিন্তু তেওঁলোকে মনে প্ৰাণে চেষ্টা কৰিছে আৰু নিজৰ যি খেতিডৰা নিজৰ একমাত্ৰ সম্বল সেই খেতিডৰা যাতে নদন বদন হয় শস্য শ্যামলা হয় তাৰ কাৰণে কিন্তু তেওঁলোকে যৎপৰোনাস্তি চেষ্টা কৰিছে আৰু আই লক্ষ্মীৰ ওচৰত প্ৰাৰ্থনা জনাইছে যে তেওঁলোকৰ দিনবোৰ ভালে হওক আৰু বছৰটোৰ যাতে ধান ভঁৰালৰ উপচি পৰক সেয়া তেওঁলোকে প্ৰাৰ্থনা কৰাৰ কাৰণে ইতিমধ্যে দিনজোৰা প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ